হেল্ল' এভৰিওৱান, ৱেলকাম টু টাইলিছ ষ্টাডী। নমস্কাৰ বন্ধুসকল, টাইলিছ ষ্টাডীলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, টেট 2019ক গুৱাহাটী উচ্চ ন্যায়ালয়ত প্ৰত্যাহ্বান। টেট 2019 বাতিল হ'ব পাৰে। 40 মানুহে হাইকোৰ্টত কেছ দিছিলে আৰু সিহঁতে গোচৰ দিছিলে। সিহঁতে অভিযোগ কৰিছিলে যে টেট NCTEৰ নিয়মমতে হোৱা নাই। তাৰপিছত সিহঁতৰ গোচৰ নম্বৰ 2 আছিলে প্ৰশ্নকাকতত বহুত ভুল। 3 গোচৰটো হ'ল পৰীক্ষাৰ পূৰ্বে প্ৰশ্নকাকত ফাদিল। 4 উকা এনচাৰ কি, বহুতে উকা এনচাৰ কি জমা দিছিলে। 40 মানুহে গোচৰ দিছে আৰু সিহঁতে প্ৰমাণো দিছে। আমিও নিউজত দেখিছিলোঁ কুৱেশ্যন পেপাৰ আউট হোৱা আৰু বহুতো মানুহে উকা এনচাৰ কি জমা দিছিলে আৰু বিভিন্ন বিসংগতিৰ কথা আমি দেখা পাইছিলোঁ। গতিকে ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ে চৰকাৰলৈ জাননী প্ৰেৰণ কৰিছে, চৰকাৰক প্ৰশ্নখিনিৰ উত্তৰ দিব দিছে। যদি চৰকাৰে সেইমতে উত্তৰ দিব নোৱাৰে তেনেহ'লে টেট বাতিল হ'ব। গতিকে আহকচোন আমি নিউজটো চাওঁ। টেট অনুষ্ঠিত কৰিবলৈ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিভাগে বিজ্ঞাপন প্ৰকাশ কৰাৰ পিছৰে পৰা সীমাহীন বিতৰ্কত সোমাই পৰিছিল টেট 2019। অন্তহীন বিতৰ্ক আৰু খাম খেয়ালিৰ মাজেৰে অনুষ্ঠিত টেট 2019ত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰত্যাহ্বান। প্ৰত্যাহ্বান 1, NCTEৰ নিয়ম পাঠ্যক্ৰম মানি চলা নাই টেট 2019ে। প্ৰত্যাহ্বান 2, প্ৰশ্নকাকতত ভুলৰ সমাহাৰ। প্ৰত্যাহ্বান 3, পৰীক্ষাৰ পূৰ্বে ফাদিল হৈছে প্ৰশ্নকাকত। প্ৰত্যাহ্বান 4, বহু পৰীক্ষাৰ্থীয়ে উকাকৈ প্ৰশ্নোত্তৰ কাকত জমা দিছে পৰীক্ষা নিৰীক্ষকক। গোটেই গ্ৰাউণ্ডছখিনি আমি মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত জনাই পেলাই প্ৰত্যাহ্বান জনাইছোঁ যে এই গোটেই টেট এক্সামিনেশ্যনটো ইজ নট ফেয়াৰ আৰু আনফেয়াৰ টেকটিক্স এডপ্ট কৰা হৈছে। আৰু লগতে যিহেতু NCTE গাইডলাইন ভায়লেট হৈছে, গতিকে দিছ ইজ ইন নট ইন একৰ্ডেঞ্চ উইথ ল। এই 4 যুক্তিৰে প্ৰায় 41 লোকে গুৱাহাটী উচ্চ ন্যায়ালয়ত টেট 2019ক প্ৰত্যাহ্বান জনোৱাৰ পিছত গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰাজ্য চৰকাৰলৈ জাননী জাৰি কৰিছে। ন্যায়ালয়ে চৰকাৰৰ পৰা জানিব বিচাৰিছে কিয় টেট 2019 বাতিল কৰা নহ'ব। 17 ফেব্ৰুৱাৰীত চৰকাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ক এই জাননীৰ উত্তৰ দিব লাগিব। আপোনাৰ নটিচ ইছ্যু কৰিছে আৰু নটিচ ইছ্যু কৰি গোটেইখিনি আমাৰ এক্সামিনেশ্যন কৰিম বুলি কৈছে। যিহেতু এতিয়া গোটেই কেছটো মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ বিচাৰাধীন আৰু ফাইনেল আউটকাম নোহোৱালৈকে আপোনাৰ এই টেটটো ভেলিড নে ইনভেলিড সেইটো গুৱাহাটী মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ে এক্সামাইন কৰিব। আৰু এক্সামাইন কৰি যদি এই টেট এক্সামিনেশ্যনটো যিটো 10/11/2019 হৈ গ'ল ইলিগেল বুলি ডিক্লেয়াৰ কৰে, তেতিয়াহ'লে গোটেই টেটটো আকৌ নতুনকৈ কণ্ডাক্ট কৰিব লগা হ'ব পাৰে। টেট 2019ৰ ভৱিষ্যত এতিয়া নিৰ্ভৰ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ওপৰত। 41 আবেদনকাৰীয়ে দাঙি ধৰা 4 যুক্তিত পতিয়ন গৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে যদি তেওঁলোকৰ পক্ষত ৰায় দিয়ে তেনেহ'লে খাৰিজ হ'ব টেট 2019।